Hi guys, welcome back to my channel. More Nirban. More unexpected blog le apna সকলোকে স্বাগতম জনাইছো আৰু unexpected বুলি কিয় কাৰণে কৈছো আজি actually মোৰ লগত এটা ইনসিডেন্ট হৈ গল আৰু ইনসিডেন্টটো হল মোৰ নিজৰ যেটো হোম কি আছিল হোম কিটো হেৰাই থাকিলো actually হৰুৱা নাই মই পাহৰি গলো মোৰ অফিচৰ এখন মোৰ actually ঘৰৰ পৰা আজি আহিছিলো আৰু আহোঁতে সেই বেগৰ পৰা মোৰ এই সৰু বেগখন উলাই ললো আৰু ডাঙৰ বেগখন সেই চাবিটো থাকিলে আৰু আহাৰ সময়ত সেই চাবিটো মই সেইখন বেগত এৰি থৈ আহিলো আটানিক উলাই আহিলো ঘৰত আহিব লাগে বুলি আৰু এটো হল এতিয়া কথাটো হল যে মই ঘৰৰ ভিতৰ সোমাব পৰা নাই কেনেকৈ সোমাও ইচ্ছা কৰিলে মই মোৰ আশেপাশে ইয়াতে ৰিলেটিভ থাকে ৰিলেটিভৰ ঘৰতো থাকিব পাৰো কিন্তু মই ভাবিলো এই ৰাতিনো কিয় কষ্ট দিও সো ভাবিলো এটা মোৰ থট এটা আহিলে কিয়নো আজি মই গাড়ীৰ ভিতৰতে থাকি চাওঁ গোটেই ৰাতিটো অকমান এডভেঞ্চাৰ হ'ব আৰু আগতে মই কেতিয়াও থকা নাই এটো মোৰ লাইফত ফাৰ্স্ট টাইম হৈ আছে কেতিয়াও মই এনেকুৱাকে মই ৰাতি কাৰৰ ভিতৰত থাকি পোৱা নাই মই ফাৰ্স্ট টাইম কৰি আছো আৰু আপোনালোকক মই শেয়াৰ কৰো যদি আপোনালোকৰ লগতো এনেকুৱা কেতিয়াবা হয় আপোনালোকৰ যদি কাৰত বা কিবা কাৰণৰ হোম কি পাহৰি গল বা কৰবাত বেলেগ জায়গাত গল যদি পাহৰি যায় তেতিয়া হলে আপোনালোকে কেনেকৈ সাৰ্ভাইভ কৰিব একচুয়ালি মোৰ সাৰ্ভাইভ বুলি এই কাৰণে কৈ আছো গোটেই ৰাতিটো ইয়াতে থাকিব লাগিব কাৰৰ ভিতৰত কেতিয়াও ৰাতি কিমান সেভ হয় মই নাজানো কিন্তু আজি মই ৰাতি ইয়াতে থাকিব লাগিব আৰু এই ৰাতি এতিয়া অলমোস্ট দেৰি হ'ল আৰু এতিয়া মই ভাবিছো কাৰো ঘৰত যাই ডিস্টার্ব নিদো আৰু কাৰৰ ভিতৰতে থাকিম আৰু আশা কৰিছো আপোনালোকে এই ব্লগটো হেকলৈ চাব আৰু দেৰি নকৰি ব্লগটো ষ্টাৰ্ট কৰো এতিয়া মই গৈ আছো ৰাতি মানে গোটেই ৰাতিটো হায়াৰ থাকিলে বিয়াত ভোক লাগিব ন তাৰ কাৰণে অকমান কিবা খোৱা বস্তু লৈ আহো আৰু এতিয়া মই গৈ আছো দোকানলৈ একদম পুৰা সুনসান ৰাস্তা ইয়াতে অকমান গাঁৱৰ এনভায়ৰনমেন্ট হয় যদিও গুৱাহাটীৰ কাষতে হয় তো সব সোনকালে শুই যায় আৰু বৰ্তমান 8টা বাজি গৈছে তো সাগে দোকানো বন্ধ হবে এইকেইটা দিছো বজাৰ হৈ গল বজাৰ মানে দোকানৰ পৰা অকমান চিপছ কেক কিবা কিবি ললো আৰু এতিয়া ৰাতি থকাৰ ব্যৱস্থা কৰিব লাগে আৰু অকমান ৰাতি অলপ এতিয়া আপুনি নৰমাল দেখিছে কিন্তু অলপ পিছত এনেকুৱা ঠাণ্ডা পৰিব কুঁৱলী পৰিব তো তাৰ কাৰণে অকমান জুই ধৰাৰ ব্যৱস্থা কৰিব লাগে বাহিৰত কি ঠাণ্ডা গাইজ আমাৰ ৰাতিৰ কাৰণে অলপ বজাৰ লৈ আহিলো বজাৰ হৈ গল আৰু বাহিৰত বহুত ঠাণ্ডা এতিয়াতো লাহে লাহে টেম্পাৰেচাৰ আৰু ডাউন হ'ব একচুয়ালি তো সোনকালে এইখিনি বস্তু খাই শুই যাওঁ কাইলৈ অফিসো আছে মোৰ ওচৰৰ ঘৰৰ মানুহ ঘৰৰ চাগে ভাবিছে ই ৰাতি গাড়ীত কি কৰি আছে পিছফালে সিহঁত ওচৰৰ মানুহ ঘৰ একচুয়ালি দেৰিকে হয় তো সিহঁতে হয়তো ভাবিছে আজি গাড়ীত কি কৰি আছে ইমান ৰাতিলৈ কিন্তু মোৰ কি হৈছে তো মইহে জানো তো এটো মই এটা চিপছ আনিছিলো বিকাজে চিপছ ধুনিয়া একচুয়ালি মই আগতো ট্ৰাই কৰিছো গাইজ অলৰেডি 8টা বাজি গলে সো মই ভাবিছো অকমান মই গাড়ীৰ পৰা ওলাই মোৰ বস্তিৰ পৰা কাঠৰ টুকুৰা বা অকমান জুগাৰ কৰি অকমান ইয়াতে হাতখন হেকি মই গাড়ীৰ ভিতৰ সোমাই দিম কাৰণ লাহে ঠাণ্ডাটো বেছি হৈ আছে অলমোস্ট সাকে এতিয়া 15 ডিগ্ৰী চলি আছে আৰু বেছি
মই ইয়াত এনেকৈ থাকিলে একচুৱেলি মোৰ ঠাণ্ডা বহুত লাহে ঠাণ্ডা লাগি আহিছে আৰু মোৰ লগত এক্সট্ৰা কাপোৰ নাই, অকল জেকেটটো আছে আৰু মোৰ লগত এটা এক্সট্ৰা জিন্সৰ জেকেট থাকে, কিন্তু এইটো ঠাণ্ডাত একো কাম নিদিয়ে, অকল ষ্টাইলৰ কাৰণেহে। চ' এইটো অকণমান গৰম আছে, তো ভাবিছোঁ বাহিৰৰ পৰা অকণমান খৰি লৈ আহি অকণমান হাতখন ইয়াত আমাৰ জুইত সেকোঁ আৰু অকণমান তেতিয়া অলপ গৰম হিট অকণমান লাগিলে ভাল লাগিব। চ' মই অকণমান গৈ আছোঁ মানে কাঠ খৰি অকণমান লৈ আহিবৰ কাৰণে। মই এতিয়া গৈ আছোঁ অকণমান কাঠ খৰি বিচাৰি। একচুৱেলি মোৰ এই লাইটটোৱে বহুত হেল্প কৰিছে। এইটো একচুৱেলি আমাৰ কেমেৰা লাইট, মোৰ শ্বুটিঙৰ টাইমত ইউজ কৰা যায়। RGB লাইট হয়, ইয়াতে বেলেগ বেলেগ কালাৰো আছে, ইচ্ছা কৰিলে মই কালাৰ ৰেডিঅ' কৰিব পাৰোঁ। ইয়াতে মই ইফালে মোৰ বাথৰুমৰ লাইটটো জ্বলাই থৈ দিছোঁ। অ'কে, এইটো এটা হৈ যাব। ইয়াতে বাথৰুমৰ লাইটটো বাহিৰৰ পৰা দিব পাৰি, চ' বাথৰুমৰ লাইটটো জ্বলাই থৈ দিছোঁ মই। আৰু ইয়াৰ পৰা অকণমান খৰি লৈ যাব পাৰিলে। ৰাতি ভয়ো লাগে কিবা সোমাই থাকে বুলি। ইয়াতে আৰু কেম্পফায়াৰ টাইপৰ কৰিম মই। গাইজ, আমাৰ খৰি যোগাৰ হৈ গ'ল, আপোনাক দেখাই আছোঁ। মই এতিয়া মোৰ লাইটাৰটোৰ চিন্তা লাগিছে। লাইটাৰ এটা আছিলে মোৰ ইয়াতে, বাট ক'ত বা থ'লোঁ লাইটাৰটো। পাই গ'লোঁ। কাম হৈ যাব, লাইটাৰ পাই গ'লোঁ আৰু এতিয়া জুই ধৰিম। ঠাণ্ডা বাহিৰত জুই ধৰিছোঁ যদিও একো ইমান মোৰ গৰম নালাগিল, কাৰণ এই কেঁচা অকণমান ঠানি আছিলে, সেইখিনি জ্বলাই অকণমান হাতখন সেকিলোঁ, কিন্তু একো কাম নহ'ল। তো তাতকৈ ভাবিলোঁ মই ঘৰত ইয়াৰ ভিতৰত সোমাই ঠাণ্ডাটো অলপ কম পাম। আৰু আপোনালোকক মই দেখাই আছোঁ এতিয়া মোৰ কাৰৰ ভিতৰত একচুৱেলি মোৰ চবতকৈ হেল্প কৰিছে এই লাইটটোৱে। এইটো একচুৱেলি মোৰ লগত থাকে, মোৰ গাড়ীটো থাকে, কাৰণ শ্বুটিঙৰ টাইমত আমি একচুৱেলি এইটো RGB লাইট ইউজ কৰোঁ। এই লাইটটো একচুৱেলি বহুতখিনি হেল্প কৰিলে মোক খৰি চৰি বিচাৰাত, কিন্তু হেল্প কৰিলে হয়, কিন্তু কাম নহ'ল। একো জুই ভালকৈ উঠাবই নোৱাৰিলোঁ। তো ভাবিলোঁ মই গাড়ীৰ ভিতৰত সোমাই দিয়াই ভাল। আপোনাক আৰু এটা কথা কওঁ, মোৰ ঘৰৰ ফ্ৰণ্টত এখন পাহাৰ আছে। এতিয়াতো বৰ্তমান কনষ্ট্ৰাকশ্যন চলি আছে, আৰু এই পাহাৰখনৰ একচুৱেলি আগতে বহুত লেপাৰ্ড আৰু নাহৰফুটুকী বাঘ বহুত আহিছিলে। তো এতিয়াও কেতিয়াবা মানে আশে পাশে ঘূৰি থাকে। তো সেই এটা ভয় আছে, ৰাতি কেতিয়াবা অহাৰ চান্সেছ থাকে, কাৰণ আমাৰ ওচৰৰ কেতিয়াবা গৰু ছাগলী ধৰি লৈ যায়, আৰু হয়তো কেতিয়াবা মানে মানুহৰ চোতাললৈ আহে। একচুৱেলি আমাৰ আগতে এটা কুকুৰ এটা আছিলে, কুকুৰটো লৈ গৈছে। তো এই মই ৰাতিপুৱালৈ দেখাম বাৰু, ফ্ৰণ্টত এখন পাহাৰ আছে ইয়াতে, আৰু এই পাহাৰখনত আছে, কিন্তু এতিয়া কনষ্ট্ৰাকশ্যন চলাৰ কাৰণে বহুতখিনি কমি গ'ল। তথাপি কিন্তু আশে পাশে সিহঁত ক'ত যাব এতিয়া, সিহঁতৰো ঘৰ চৰ চব ভাঙি আহিলে। তো গোটেই কাটি পাহাৰ চেচ কৰিলে, এই নেচাৰেল বিউটি বোলা বস্তু নোহোৱা কৰিলে একচুৱেলি। চ' সেই এটা ৰাতি এটা ভয় আছে। আহিলেও মই গাড়ীৰ ভিতৰত থাকিলে ছেফ বাৰু, কথা নাই, কিন্তু আহিব পাৰে। মই একচুৱেলি ৰাতি ক'ত শুওঁ তাকে ভাবি আছোঁ।
একচুৱেলি চিটটো ডিক্লাইন কৰিলে এইখিনিলৈহে যাব এনেকুৱাও শুব পাৰি কমফৰ্টেবলে হয় এনেকুৱাকে শুই যাম চাগে কমফৰ্টেবলে হয় অলপ বেকত আহি অলপমান আৰাম কৰি লওঁ বেকত আহি অকণমান ৰিল স্ক্ৰল কৰোঁ আৰু অলপ পিছত কাৰণ ঘৰতো ফোন কৰাই নাই ঘৰতো ফোন এটা কৰি লওঁ আৰু ইয়াতে অকণমান ৰিল চাওঁ একচুৱেলি ৰাতিলৈ মই এইটো উৰি শুই যাব পাৰিম একচুৱেলি এনেকুৱাকৈ এইটো আপোনাৰ এক্সট্ৰা চলাটো কামত আহিব মোৰ ৰাতিলৈ এনেকুৱা উৰি শুই যাব পাৰিম যা এইটো এটা অপশ্যন আছে ৰাতিলৈ ৰাতিটো হৈছেই বাৰু অলমষ্ট 10টা বাজিলে গাইজ নাও এতিয়া বৰ্তমান 11:15 হৈ গ'ল আৰু মই ভাবিছোঁ শুই দিয়াটো ভাল হ'ব কাৰণ মোৰ মোবাইলৰ বেটাৰীও ইয়াতে 18% আছে আৰু কেমেৰাৰ বেটাৰীও অলমষ্ট শেষ হ'বলৈ হৈছে নাও এইখিনি মই ছেফলি ৰাখিব লাগিব কাৰণ ৰাতি কি হয় নাজানো আৰু মই ভাবিছোঁ বেক ছিটতে মই আৰু শুই দিওঁ কাৰণ ফ্ৰণ্টৰ ছিটত ইমান কমফৰ্ট লগা নাই বেকত মই ধুনীয়াকৈ এইটো উৰি শুই যাম ঠাণ্ডা নালাগে গাড়ীৰ ভিতৰত ধুনীয়াকৈ হিট হৈ আছে আৰু এইটো মই ইয়াতে সোমাই শুই যাম এই ধুনীয়া কম্বলৰ নিচিনা কাম কৰিব আৰু বাকী আপোনালোকৰ মৰ্ণিং লগ পাই আছোঁ আৰু এতিয়ালৈ বাই বাই গুড নাইট গুড মৰ্ণিং গাইজ আজিলৈ ব্লগটো মই এইখিনিতে সামৰিছোঁ কাৰণ অলৰেডি লেট হৈ গ'ল 7 PM হৈ গ'ল মই অফিচলৈও ওলাব হ'ল আৰু আশা কৰোঁ ব্লগটো চাই আপোনালোকে ভাল পাব আৰু চবলৈ আপোনালোকলৈ এটা ৰিকুৱেষ্ট যে মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰে মই আগতে কেতিয়াও কোৱা নাই ছাবস্ক্ৰাইব কৰিবৰ কাৰণে মই এতিয়ালৈ চাগে 10টা নে 11টা ব্লগ মই আপলোড কৰিলোঁ এইটো মই নতুন ব্লগ গৈ আছে 12 নম্বৰ হ'ব চাগে 12 নে 11 নম্বৰ হ'ব আৰু মই এইবাৰ ছাবস্ক্ৰাইব কৰিবৰ কাৰণে কৈছোঁ কাৰণ ছাবস্ক্ৰাইব কৰিলে অকণমান মোৰ মটিভেশ্যনটো অলপ বাঢ়ে আৰু আশা কৰোঁ আপোনালোকে সহায় কৰি যাব মোৰ ব্লগবোৰত যদি কিবা এনেকুৱা মই কাৰেকশ্যন কৰিব লাগে বা আপোনালোকে কেনেকুৱা টাইপৰ ব্লগ চাই ভাল পায় মোক এটা কমেণ্টত জনাব আৰু মই আগলৈ তেনেকুৱাকৈ ব্লগ বনাই যাম আৰু আগন্তুক কিছুমান ধুনীয়া ব্লগ আহি আছে মই প্লেনিং কৰি থৈ দিছোঁ আৰু এতিয়ালৈ বাই বাই